গত উঠিছে বদরুদ্দিন আজমল আৰু কমলাখ্য দে পুৰকায়স্থৰ মাজৰ বাগযুদ্ধ আজমলৰ বিৰুদ্ধে কমলাখ্য দে পুৰকায়স্থৰ গুছৰ ৰুজু করিমগঞ্জৰ সদৰ থানাত এজাহাৰ দাখিল কৰিলে কংগ্ৰেছী বিধায়ক গৰাকীয়ে আজমলে কৰা কটু মন্তব্যৰ বিৰুদ্ধে ৰুজু কৰিলে গুছৰ ৰুজু কৰাৰ লগতে আজমলক কটাক্ষ কৰে কমলাখ্য দে পুৰকায়স্থৰ আজমলৰ মন্তব্যৰ বিৰুদ্ধে কংগ্ৰেছ কৰ্মীৰ প্ৰতিবাদ অব্যাহত আছে হেউতিয়াকৈ বৰাক ভ্ৰমণলৈ যোৱা বদরুদ্দিন আজমলে কমলাখ্য দে পুৰকায়স্থ সন্দৰ্ভত কৰিছিল কিছু মন্তব্য আৰু এই মন্তব্য সন্দৰ্ভত জাঙৰ খাই উঠিছে কমলাখ্য দে পুৰকায়স্থ ইতিমধ্যে মানহানিৰ গোচৰ ৰুজু কৰা হৈছে এআইডিএফ প্ৰধানগৰাকীৰ বিৰুদ্ধে আজমলৰ বিৰুদ্ধে কমলাখ্য দে পুৰকায়স্থই ৰুজু কৰিছে গোচৰ করিমগঞ্জ সদৰ থানাত এজাহাৰ দাখিল কৰে কংগ্ৰেছ বিধায়কগৰাকীয়ে আজমলে কৰা কটু মন্তব্যৰ বিৰুদ্ধে ৰুজু কৰা হৈছে এই গোচৰ ৰুজু কৰাৰ লগতে আজমলক কটাক্ষ কৰে কমলাখ্যই আৰু আজমলৰ মন্তব্যৰ বিৰুদ্ধে কংগ্ৰেছ কৰ্মীয়ে সাব্যস্ত কৰে প্ৰতিবাদ মৌলানা চাহেব হয় বদরুদ্দিন চাহেব মৌলানা চাহেব মৌলানা হৈ কেনে যিটো কমেণ্ট যিটো দিলে গোটেই ইছলাম ধৰ্মাৱলম্বী হওক হিন্দু মানুহ হওক আঘাত পাইছে একৰ্ডিংলি বিধায়ক হিচাপে আজি থানালৈ আহিছোঁ কেছ দিবলৈ আহিছোঁ আইনৰ শৰণাপন্ন হৈছোঁ আৰু এতিয়া আইনমতে কেছ এটা দিছোঁ নিশ্চয় ভাৰতবৰ্ষৰ আইন আছে ধৰ্মত আইন আছে আইন যদি আছে আইনৰ মতামতে তেওঁৰ ওপৰত ব্যৱস্থা ল'ব লাগে তেওঁৰ যিটো কমেণ্ট যিটো এই মানে বিষাক্ত যিটো কমেণ্ট যিটো Breaking